ঢিঙৰ কিহুৰী দৰ্শনকাণ্ডক লৈ পেলাই অব্যাহত আছে প্ৰতিবাদ, বিগত তিনিদিন ধৰি অব্যাহত আছে প্ৰতিবাদ। আজি ঢিং বজাৰ সাময়িকভাৱে খোলা ৰাখিছে যদিও, কিন্তু প্ৰতিবাদ অব্যাহত আছে ঢিঙত। আৰু যেতিয়ালৈকে কিহুৰী দৰ্শনকাৰী, যি বাকী দুটা দৰ্শনকাৰী আছে, যি দুটা কালপিট আছে, এই দৰ্শনকাৰী দুটাক আটক কৰি পেলাই দৃষ্টান্তমূলক শাস্তি নিবিহে তেতিয়ালৈকে তেওঁলোকে প্ৰতিবাদ অব্যাহত ৰাখিব। মই বৰ্তমান উপস্থিত আছোঁ ঢিং বজাৰ চাৰিআলিত, গান্ধী মূৰ্তিৰ সন্মুখত অনশন বহিছে, অনশনত বহিছে। মই তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম যে কি দাবী আপোনালোকৰ। হয়, আমাৰ 10টা দাবী আমি উত্থাপিত কৰিছোঁ আৰু অসম চৰকাৰক এই দাবীখিনি আমি প্ৰেৰণ কৰিছোঁ। এই দাবীখিনি যেতিয়ালৈকে তেওঁলোকে মানি নলয়, আমি অবিৰত অনশন আমি জাৰি ৰাখিম। আমি প্ৰথম দাবীটো আমাৰ হৈছিলে কি, ৰেপিষ্টক 48 hours ভিতৰত তেওঁলোকক এৰেষ্ট কৰিব লাগে, আৰু যোনটো তেওঁলোকে কৰিছে তেওঁলোকক ধন্যবাদ। এজনক পৰাক্ত কৰি তেওঁ দোষীক, তেওঁ ইতিমধ্যে বাকী দুজন বাকী আছে আৰু আমাৰ বিশ্বাস যে আজিৰ ভিতৰত তেওঁ বাকী দুজনকো তেওঁলোকে গ্ৰেপ্তাৰ কৰিব। আৰু ছেকেণ্ড যোনটো আমি দাবী উত্থাপিত কৰিছিলোঁ, যোনটো আমাৰ ল ছেকশ্যনটো আছে, ল আমাৰ বহুত এনেকুৱা সুযোগ আছে যে বাচি যায়। হোজাই কাণ্ডত এগৰাকী যোনগৰাকী মহিলাক ধৰ্ষণ কৰি পেলাই ধৰ্ষণ কৰা হৈছিলে, সেই তাত লোৱাৰ কোৰ্টে ৰায়দান দিছিলে ফাঁচীৰ, কিন্তু আজিলৈকে সেই ব্যক্তিজনৰ কনভিক্টজনৰ ফাঁচী হোৱা নাই, কাৰ্যকৰী হোৱা নাই। আৰু এইটো কাৰণে হৈছে, কাৰণ বহুত সুযোগ আছে লত, তেওঁলোকে নিজে বাচি যাব পাৰে। সেইটো কাৰণে যিহেতু আৰ্টিকল 370 দৰে আৰ্টিকেলক এমেণ্ড কৰিব পৰা হৈছে, এই পক্সো এক্টখন তেওঁলোকে বহুত সৰু এক্ট, য'ত আপাৰ হাউচ লোৱাৰ হাউচত তেওঁলোকৰ যিহেতু NDA কোৱালিশ্যন গভৰ্ণমেণ্ট আছে, তেওঁলোকে এইটো পুতুককৈ তেওঁলোকে গৈ লৈ পেলাই এইটো উত্থাপিত কৰিব পাৰে, এইটো এমেণ্ড কৰিব পাৰে। আৰু এই ধৰ্ষণকাণ্ডক লৈ পেলাই বৰ্তমান প্ৰতিবাদ অব্যাহত আছে ঢিঙত, বিগত তিনিদিন ধৰি প্ৰতিবাদ অব্যাহত আছে, আপোনালোকৰ অনশনত বহিছে আজি। হয়, আৰু কি ক'ব আৰক্ষীৰ ভূমিকা এই সংক্ৰান্তত কি ক'ব? আৰক্ষীৰ এতিয়া তৎপৰতাটো বাঢ়িছে, যিহেতু ৰাইজ সজাগ হৈছে, ৰাইজ ৰাজপথত আহিছে, তেওঁলোক সজাগ হৈছে। আৰু তেওঁলোকৰ বহুতখিনি ভুলো আছে, কাৰণ তেওঁলোকৰ যোনখিনি ইয়াত সামগ্ৰী থাকিবলগীয়া হয় আৰু যিমানকেইজন ইয়াত এমপ্লয়ড থাকিবলগীয়া হয় পুলিচ পাৰ্চনেল, তেওঁলোকে ইমানখিনি নাই আৰু ইমান আপগ্ৰেড আমাৰ ঢিং থানাখন আপগ্ৰেড নহয়, আৰু সেইখিনি আপগ্ৰেড হোৱাহেঁতেন চাগে আজি ঘটনাটো নহ'ল হয়। হয়, মই আৰু মোৰ ইয়াত মহিলাসকলো আছে, তেখেতসকলৰ মন্তব্য মই জানিব চেষ্টা কি ক'ব পাৰি। ক'বলগীয়াটো কি, আমি মানে এই তিনিদিনটো প্ৰতিবাদ কৰি আছোঁ, যিটো কাৰণে তাৰমানে এজনী শিশু ধৰ্ষণ কৰাৰ বাবে, গতিকে আমাৰ নাৰীসকল ইয়াত সুৰক্ষিত নহয়, তেওঁলোকৰ সুৰক্ষাৰ কাৰণে চৰকাৰে উচিত ব্যৱস্থা গ্ৰহণ কৰক। আৰু দ্বিতীয়তে, যি দুজন মুক্ত আকাশৰ তলত ঘূৰি আছে তেওঁলোকক আটক কৰক সোনকালে, আৰু যি আগৰ জনৰ তেওঁলোকে শাস্তি পায় তাৰ বাবে আমি আশাবাদী। ঢিঙত বিগত এমাহ ধৰি নাৰীৰ ওপৰত বিভিন্ন ধৰণৰ অত্যাচাৰ চলি আছে, নিৰ্যাতন চলি আছে। ইয়াত হাতী ৰোডৰ মহিলা এগৰাকীক স্প্ৰে গেঙে আক্ৰমণ কৰিছিলে, পৰৱৰ্তী সময়ত কিশোৰীগৰাকীক সুৰক্ষা, নাৰী সুৰক্ষাৰ ক্ষেত্ৰত কি ক'ব? নাৰী সুৰক্ষাৰ ক্ষেত্ৰত মানে কি ক'ম, নাৰীটো সুৰক্ষিত নহয় আমাৰ ইয়াত, গতিকে সেইটোৱে চৰকাৰলৈ অনুৰোধ কৰিছোঁ, তেওঁ যাতে আমাৰ নাৰীসকলক সুৰক্ষাৰ কাৰণে কিবা ব্যৱস্থা গ্ৰহণ কৰক, আমি সেইটোকে কামনা কৰিছোঁ, তেওঁৰ ওচৰত অনুৰোধ কৰিছোঁ, সেইখিনিয়ে আৰু। কি ক'ব বাইদেউ, আপুনি পুলিচ প্ৰশাসনো ভালকৈ অলপ কম আছে, অলপ বেছিকৈ দিব লাগে, যিহেতু ঢিংখন বহুত ডাঙৰ এখন এৰিয়া এটা, কম আছে কাৰণে অলপ আমাক চুবুৰীয়াবিলাকতো অকণমান আশে পাশে 2-4টাকৈ পহৰাদাৰ লগত থাকিব লাগে, সেইটোৱে আমি বিচাৰোঁ। সিহঁতৰ মুক্ত আকাশৰ তলত যিহেতু আছে, এতিয়া সিহঁতক আন্ধাৰৰ সুযোগ লৈ নহয়, পোহৰৰ মাজত আহি ৰাইজৰ মাজত আমাক মানে শাস্তি দিয়া ব্যৱস্থা কৰিবলৈ আমি অনুৰোধ কৰিছোঁ। কি ক'ব বাইদেউ? সেয়াই আৰু, সেইখিনি সুবিধা আমাক লাগে, নাৰীয়ে যিখিনি ধৰক ওলাব নোৱাৰে, ৰাতি টোপনি নাযায়, দিগদাৰ হয়, তেনেকুৱা এটা মানে সুবিধা আমাক কৰি দিব লাগে। হয়, ইয়াত ঢিঙৰ যি প্ৰতিবাদকাৰীসকল আছে, প্ৰতিবাদকাৰীসকলে এটাই দাবী জনাইছে, প্ৰতিবাদকাৰীসকলৰ দাবী এটাই যে যিকোনো মূল্যৰ বিনিময়ত বাকী যি দুটা অপৰাধী এতিয়ালৈকে মুকলি আকাশৰ তলত ঘূৰি আছে, সেই দুটা অপৰাধীক কৰায়ত্ব কৰি পেলাই দৃষ্টান্তমূলক শাস্তি বিহিব লাগে।